হলঠেকত ইন্ডিয়া, বিপদত ইন্ডিয়া, আইনী মেৰপেচৰ মাজত ইন্ডিয়া। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামীয়ে আপোনাক স্বাগতম জনাইছো। লৈ আহিছো এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়, ইন্ডিয়া দেশ নহয়। মই কব বিচাৰিছো দলৰ কথা। ছাব্বিশটা বিৰোধী দলৰ উমৈহতীয়া ৰাজনৈতিক মঞ্চ, যাৰ নাম দিয়া হৈছিল ইণ্ডিয়া। ইণ্ডিয়া অৰ্থাৎ ইণ্ডিয়ান নেশ্যনেল ডেভেলপমেণ্টেল ইনক্লুজিভ এলায়েন্স। আৰু এই ইণ্ডিয়া নামেৰেই আগন্তুক 2024 চনৰ লোকসভা নিৰ্বাচনৰ বৈতৰণী পাৰ কৰাৰ পৰিকল্পনা বিৰোধী ছাব্বিশটাকৈ দলৰ। কিন্তু এই পৰিকল্পনা এতিয়া বাধাগ্ৰস্ত হ'ব নেকি, এই পৰিকল্পনা জ্যোতি পৰিব নেকি এতিয়া বিৰোধীৰ, তাকে লৈ জল্পনা কল্পনা এতিয়া সমগ্ৰ দেশজুৰি। কাৰণ শুকুৰবাৰে দিল্লী উচ্চ ন্যায়ালয়ে এক ৰাজহুৱা স্বাৰ্থজড়িত আবেদনৰ শুনানি গ্ৰহণ কৰি নিৰ্দেশ জাৰি কৰিছে, জাননী জাৰি কৰিছে দেশৰ নিৰ্বাচন আয়োগলৈ, জাননী জাৰি কৰিছে ছাব্বিশ বিৰোধী দললৈ, জাননী জাৰি কৰিছে চৰকাৰলৈ। আৰু যাক লৈ এতিয়া ইণ্ডিয়া নাম প্ৰয়োগ কৰিব পাৰিবনে নাই বিৰোধীয়ে, চৌব্বিছৰ নিৰ্বাচনত ইণ্ডিয়া নাম ব্যৱহাৰ কৰিব পাৰিবনে নাই বিৰোধীয়ে, তাকে লৈ এতিয়া প্ৰশ্নবোধকৰ সন্মুখীন হৈছে বা প্ৰশ্নবোধক আহি পৰিছে। কি আছে সেই ৰাজহুৱা স্বাৰ্থজড়িত আবেদনত, সেই বিষয়ে মই আপোনালোকক জনাম। শুকুৰবাৰে দিল্লী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ সতীশ চন্দ্ৰ শৰ্মা আৰু সঞ্জীৱ নাৰুলাৰ দুজনীয়া বিচাৰপীঠত শুনানি গ্ৰহণ কৰা হয় আৰু তাৰ পিছতেই দেশৰ নিৰ্বাচন আয়োগ বিৰোধী দলসমূহলৈ জাননী প্ৰেৰণ কৰা হৈছে। আৰু ইয়াৰ পিছতে অহা 31 অক্টোবৰত অধিক বিবেচনাৰ বাবে গোচৰটো তালিকাভুক্ত কৰিবলৈ আগবাঢ়িছে আদালত। আবেদনৰ জৰিয়তে আবেদনকাৰীয়ে ভাৰতীয় জাতীয় পতাকা যাতে ব্যৱহাৰ কৰিব নোৱাৰে তাক বাধা দিবলৈ কোৱা হৈছে। অৱশ্যে এই বিষয়সমূহ বিবেচনাৰ প্ৰয়োজন বুলি উল্লেখ কৰিছে মুখ্য ন্যায়াধীশ সতীশ চন্দ্ৰ শৰ্মাই। আবেদনকাৰীয়ে আদালতত আবেদন জনাই বিৰোধী দলসমূহকো ৰেছপণ্ডেণ্ট কৰি কয় যে বিৰোধীয়ে নিজৰ স্বাৰ্থ পূৰণ কৰিবৰ বাবে দেশৰ নাম ব্যৱহাৰ কৰিছে আৰু ইয়াৰ ফলত আগন্তুক 2024 চনৰ লোকসভা নিৰ্বাচনত শান্তিপূৰ্ণ, স্বচ্ছ আৰু এটা ন্যায্য ভোটদান প্ৰক্ৰিয়াত বিৰূপ প্ৰভাৱ পৰিব বুলিও দাবী কৰিছে আবেদনকাৰীয়ে। আৰু ইয়াৰ ফলত ভোটাৰসকল তথা নাগৰিকসকল অযুক্তিকৰ হিংসাৰ সন্মুখীন হ'ব লাগিব পাৰে আৰু আইন শৃংখলাজনিত পৰিস্থিতিৰো উদ্ভৱ হ'ব পাৰে বুলি আশংকা কৰা হৈছে আবেদনখনত। উল্লেখযোগ্য যে এম্বলেমছ এণ্ড নেমছ এক্ট 1952 আৰু 1953ৰ অধীনত কোৱা হৈছে যে ইণ্ডিয়া নামৰ ব্যৱহাৰ নিষিদ্ধ। আবেদনকাৰীয়ে লগতে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী আৰু ৰাহুল গান্ধীৰ উদ্ধৃতি দি কয় যে তেওঁলোকে এই কথাই উপস্থাপন কৰিব বিচাৰিছে যে দেশৰ নাম ব্যৱহাৰ কৰি আমাৰ জাতিৰ নাম হিচাপে উপস্থাপন কৰিবলৈ চেষ্টা কৰিছে আৰু তাৰ লগতে চেষ্টা কৰিছে NDA, BJP তথা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দেশৰ সৈতে, জাতিৰ সৈতে সংঘাতত আছে। ইয়াৰ উপৰিও আবেদনকাৰীয়ে কৈছে যে ৰাহুল গান্ধীৰ বক্তব্যই সৰ্বসাধাৰণ ৰাজ্যৰ মাজত, ভোটাৰৰ মাজত, নাগৰিকৰ মাজত বিভ্ৰান্তিৰ সৃষ্টি কৰিব। কাৰণ ইণ্ডিয়া নামাকৰণ কৰাৰ পিছতে ৰাহুল গান্ধীয়ে কৈছিল যে আগন্তুক 24 নিৰ্বাচন হ'ব NDA আৰু দেশৰ মাজত হ'ব বুলি কৈছিল নিৰ্বাচন, যিয়ে ৰাহুল গান্ধীৰ সেই উদ্ধৃতিয়ে জনতাৰ মাজত, ভোটাৰৰ মাজত বিভ্ৰান্তিৰ সৃষ্টি কৰিব বুলিও আবেদনখনত উল্লেখ কৰা হৈছে। আৰু এনেদৰে এতিয়া সমগ্ৰ ইণ্ডিয়া নাম সোমাই পৰিল আইনী মেৰপেচত। এই আইনী মেৰপেচৰ পৰা এতিয়া উদ্ধাৰ হ'বনে নহয় ইণ্ডিয়া, গতিকে এতিয়া অপেক্ষা কৰিব লাগিব আদালতৰ ৰায়ৰ ওপৰত। আদালতৰ এই মেৰপেচৰ পৰা ইণ্ডিয়াই মুক্তি পায় নে নাপায় 24 নিৰ্বাচনৰ পূৰ্বে, সেয়া নিশ্চয় লক্ষণীয় হ'ব। গতিকে ইণ্ডিয়া ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত বিৰোধীয়ে আদালতৰ পৰা সেই সংকেত পাব নে নাপায়, তাকে লৈ এই মুহূৰ্তত জল্পনা কল্পনাৰ প্ৰতিক্ৰিয়াৰ আৰম্ভ হৈছে সমগ্ৰ দেশজুৰি।